পাগল হ'লেই অলপ পাকঘৰটো চাফা কৰি থৈ দিওঁ। আইতাই দেখিলে লেতেৰা ক'ব নহয়, বেয়া পায় আইতাই লেতেৰা পেতেৰা অলপ। পৰি তই পাকঘৰত আকৌ কি কৰি আছ? আইতা আহিব হ'লে নহয়, যা আকৌ মুখ হাত ধুই অলপ চাফা হৈ লগে। মাহী, মই অলপ পাকঘৰটো চাফা কৰি দিছোঁ। আকৌ আইতাই দেখিলে লেতেৰা পেতেৰা ভাল নাপায় যে, সেইকাৰণে। হেৰি পৰি, কথা এটা শুনচোন। কি মাহী, কোৱাচোন। হেৰি, আইতাৰ আগতে যি টি কথাবোৰ নকবি দেই। আইতা এতিয়া লাহেকৈ বয়স হৈ আহিছে নহয়, এই আইতাক যি টি কথাবোৰ কৈ নিদিবি দেই। মই যে তোক যে ঘৰৰ কাম কৰা, স্কুললৈ যাব নিদিওঁ বুলি, এইবিলাক কথা যি টি কৈ নিদিবি দেই। কাৰণ আইতা এতিয়া অলপ বয়স হৈছে নহয়, এইবিলাক কথা এতিয়া গম পালে মনতে দুখ পাব নহয়। আৰু তই জানো বিচাৰ আইতাই মনতে দুখ পোৱাটো? আৰু তই মোক মাহী বুলি নালাগে মাতিবলৈ, মা বুলিয়ে মাতিবি। আমিনো চবে একেখন ঘৰতেহে আছোঁ, চবে মিলা প্ৰীতিয়ে থাকিব লাগিব আৰু। ইটোৱে সিটো কথা শুনিব লাগিব, হয়নে নহয় পৰি? কচোন তই। মাহী, মই নকওঁ বাৰু একো কথা। হ'ব মাহী। হ'ব, এতিয়া তই কাম কৰিব নালাগে দে। কিমাননো কাম কৰিবি আৰু, যা গৈ পিনি মুখ হাতখন ধুই লগে চফাকৈ দেই। হ'ব মাহী। শুনচোন পৰি ৰ। কি মাহী, কোৱা। তইনো ঘৰৰ কাম সদায় কৰিয়ে থাক, কিমাননো কৰিবি আৰু। মই আছোঁৱে নহয়, ঘৰৰ কামবোৰ ময়ে কৰিম দে, তই কৰিব নালাগে। আৰু তই এই পুৰণা ৰুমত শুব নালাগে, তই এই ৰিয়া মাজনীৰ লগতে শুবিগৈ তই। আৰু তোৰ সেই নতুন গাৰুটো লৈ যাবিচোন, মই গডৰেজৰ ভিতৰত ভৰাই থৈ দিছিলোঁ, কভাৰটো উলিয়াই লৈ যাবি দেই। আৰু মই তোৰ কাৰণে নতুন কাপোৰ কেইযোৰমান আনি থৈছোঁ, সেই কাপোৰ কেইযোৰ তই পিন্ধিবি। এই পুৰণা কাপোৰনো কিমান পিন্ধিবি, তই পিন্ধিয়ে আছ। হ'ব, ঠিক আছে মাহী। তই আকৌ মাহী বুলি ক'লি, মোক মা বুলি কবি আকৌ পৰি। এই বুঢ়ীজনী অহাৰ কাৰণে কিমান যে তেল মাৰিব লাগিছে নহয় পৰি। উফৰাম, সেই দুটামান পইচা খৰচ কৰি নতুন কাপোৰ কেইযোৰ আনিব লগা হ'ল মই। এতিয়া আকৌ ৰিয়া মাজনীৰ লগতে শুবগৈ নহয়, তাই বা কি কয়, তাইকো ক'ব লাগিব কথাটো, শুবলৈ দিবি লগতে বুলি। ৰাতি কি হয় দেখা যাব আৰু, এতিয়া ৰিয়া মাজনী শুবলৈ দিয়ে নিদিয়ে। এই লগত হ'লে ৰিয়া মাজনীয়ে টোপনি ক্ষতি হ'ব। সদায় অকলে হৈ থকা মোৰ ছোৱালীজনী এতিয়া এই লগত হ'ব লাগিব। কিমান দিনো থাকিব আহিছে আৰু, হে ভগৱান। ঐ মা, কামটো হ'লনে নাই? হ'ল ৰ কামটো, শিকাই মেলি পঠিয়াইছোঁ, কি বা কৰে এতিয়া গোসাঁই নিয়ে। ভালে কৰিলা, শিকাই পঠিয়ালা আগতীয়াকৈ, আইতা নহা আগতে। আৰু হেৰি নহয়, আজি এই তোৰ ৰুমতে শুবগৈ চাগে, মই কৈ দিছোঁ শুবলৈ, লগতে শুবি বুলি। কেইদিনমান আইতা থকালৈকে লগতে শুবলৈ দিবি আৰু, কষ্টে মষ্টে শু আৰু, নহ'লে আকৌ ক'ব নহয় তাইক বেলেগত শুবলৈ দিওঁ, তোক বেলেগত শুবলৈ দিওঁ বুলি। এনেকুৱা দেখাবি যে তহঁতৰ দুজনী বহুত মিলা প্ৰীতি আছে, বহুত মৰম চেনেহ আছে। কি, তুমি মোৰ লগত শুবলৈ তাইক কৈছা? মই নিদিওঁ তাইক মোৰ লগত শুবৰ কাৰণে, মই নুশু তাইৰ লগত। মোৰ ইমান ধুনীয়া ৰুমটোত মই ইমান ধুনীয়াকৈ মই সদায় শুওঁ, মই তাইৰ লগত শুব নোৱাৰোঁ দেই। সেই মনে মনে থাক, হালা হুলস্থুল নকৰিবি, শুনি পাব তাই কেনেবাকৈ। এই দুদিনমান শুচোন তই আইতাই থকালৈকে, তাৰপৰা মই তাইক অকাদত আনি দিছোঁ। কথাটো বুজি নাপাওঁ কেলৈ ক'লে মানে তই। হ'ব দিয়া, শুব মোৰ লগত। আৰু কৈ দিছোঁ কিন্তু মই, আইতাই যোৱাৰ পিছত তাই মোৰ লগত শুব নোৱাৰে। তাই আগতে য'ত হৈছিলে তাতে শুব লাগিব, মোক কামনি খাই খাই। এই ভগৱান, চব ঠিকে ঠিকে গ'লেই হয় আৰু দেই। পৰিয়ে মুখ মেলি কৈ নিদিলে হয় চব কথাবোৰ, একো নক'লেও হয়। তাইক অলপমান মৰম চেনেহ দেখাব লাগিব এইকেইদিন, তেতিয়াহে যদি মোৰ ছাইড লৈ থাকে তাই। মই যি কওঁ তাকে শুনিব এইকেইদিন তাই। ভালকৈ তাইক মৰমত কথাবিলাক ক'ব লাগিব। চাওঁগৈচোন, আহিবলৈ হ'লেই চাগে। মা আহি পালেহি। পৰি, ৰিয়া এইফালে আহাচোন, আইতা আহি পালেহি, চোৱাহি। আইতা আহি পালাহি? আহি পালোহি আৰু যেনে তেনে পাই। আইতা, তুমি আহিলা। আজি কিন্তু তুমি আমাৰ লগত শুব লাগিব দেই, পৰি আৰু মোৰ লগত। তুমি কিন্তু আজি ৰাতিপুৱা সাধু কথা ক'ব লাগিব আমাক। মোৰ নাতিনীকেইজনী, কিয় নুশুনাম তোমালোকৰ সাধু? মই তোমালোকৰ সাধু শুনাম নহয়। ৰাতিটো হ'বলৈ দিয়া এতিয়া। তোমালোকে আইতাক বহিবলৈতো দিয়া, বাকী কথা পাছত পাতিবা, আগতে বহিবলৈ দিয়া। আইতা ভাগৰ লাগি আহিছে নহয়। মা আপুনি আহক, বহকহি, অলপ আৰাম কৰিলে। মই আপোনাৰ কাৰণে চাহ বনাই আনো। ময়ো বেগটো গাড়ীখনতে আছে, লৈ আহোঁগৈ। মা আপুনি বহকগৈচোন দেই, মই বেগটো লৈ আহোঁ আপোনাৰ। আহা আইতা, বহাই আহা। বাই, মোৰ কাৰণে চাহ বনালে যে, চাহত চেনি নিদিবা দেই, অলপ নিমখ দি আনিবা। মই চেনি তেনি দিলে ভাল নাপাওঁ। হ'ব মা, মই চেনি দি আনো, অলপ নিমখে দি লৈ আহিম। আপুনি বহকচোন দেই অলপমান। আইতা, আমাৰ ঘৰলৈ আহি তোমাৰ কেনেকুৱা লাগিছে? কি কথা সুধিছা তুমি? মোৰ কি বেয়া লাগিব নেকি? ইমান দিনৰ মূৰত মোৰ নাতিনীকেইজনী লগ পাইছোঁ। আইতা, তুমি এইবাৰ আমাৰ ঘৰত 1 মাহমান থাকি যাবা দেই। এইবাৰ আহোঁতে তুমি আমাৰ ঘৰত অকল এসপ্তাহে থাকিলে, এইবাৰ কিন্তু তুমি 1 মাহ থাকিব লাগিব আমাৰ ঘৰত, নহ'লে মই কিন্তু বেয়া পাম তোমাক।
থাকিম এইবাৰ মই তোমালোকৰ ইয়ালৈ বহুত দিন থাকিম বুলি আহিছোঁ তুমি চিন্তা নকৰিবা মই থাকিম নহয় কেইদিনমান সঁচা নেকি আইতা তুমি থাকিবা দেই